বঙাইগাঁও যাত্রীবাহী রেলত ভয়ঙ্কর জুই, ইয়ার পাছতে যাত্রীবাজত হাহাকার পরিস্থিতির সৃষ্টি হয়েছে। জুইর লেলিহান শিখায় সানি ধরেছে কেবাটাও ডবা। আমি লই আছো এটা এটা ডাঙর খবর, কিয়নো বঙাইগাঁওত এটা ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে খন্তেক সময় পূর্বে। পুনের ভয়ঙ্কর অগ্নিকাণ্ড উজনি মোয়া রেলত, যাত্রীবাহী রেলত ভয়ঙ্কর জুই, বঙাইগাঁওর গান্ধীধাম এক্সপ্রেসত ভয়ঙ্কর অগ্নিকাণ্ড, বঙাইগাঁওত গান্ধীধাম এক্সপ্রেসত ভয়ঙ্কর জুই, জুই লেলিহান শিখায় কেবাটাও ডবা সানি ধরেছে, কঠোপপি রক্ষা পড়েছে অসমৰ শ শ যাত্রীর প্রাণ। আর খন্তেকতে জ্বলিল কেবাটাও ডবা, চকুর সন্মুখতে কেবাটাও ডবা জুই লেলিহান শিখায় সানি ধরেছে, ইয়ার পাছতে যাত্রীর মাজত আতঙ্কময় পরিস্থিতি বিরাজ করেছে। যান্ত্রিক বিজুতির বাবে জুইর সূত্রপাত হয়েছে বলে জানিবা গেছে। আর কলা ধোয়ায় সানি ধরেছে সমগ্র রেলখন, এটা ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে মাত্র কেটামান মুহূর্তর পূর্বে বঙাইগাঁওত যাত্রীবাহী রেলত হাহাকার। বঙাইগাঁওর মাঝগাঁওত সংঘটিত হয়েছে ভয়ঙ্কর অগ্নিকাণ্ড, চলন্ত অবস্থাতে জুই সূত্রপাত হয় রেলখনত। গান্ধীধাম এক্সপ্রেসতে ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে, শ শ যাত্রীর মাজত হাহাকার অবস্থা সৃষ্টি হয়েছে, কান্দুনের রুল উঠিছে, আর ডবার ভিতর সুকলমে যাত্রীসকলক উদ্ধার করবলে সক্ষম হয়েছে। পুনের এবার উজনি মোয়া যাত্রীবাহী রেলত ভয়ঙ্কর অগ্নিকাণ্ড, গান্ধীধাম এক্সপ্রেস উজনি অসম অভিমুখে গৈ আছিল, আর তেনেতেই চলন্ত রেলত এই ভয়ঙ্কর অগ্নিকাণ্ড ঘটনা সংঘটিত হয়েছে। বঙাইগাঁওত গান্ধীধাম এক্সপ্রেসত ভয়ঙ্কর জুই, জুই লেলিহান শিখায় সানি ধরেছে কেবাটাও ডবা, কলা ধোয়ায় কেবাটাও ডবা সানি ধরেছে, যাত্রীর মাজত হাহাকার অবস্থার সৃষ্টি হয়েছে। আর যাত্রীবাহী রেলত ইটোর পাছত আনটো ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে, আমার হাতত এই দৃশ্য আহি পড়েছে, আমি আপনাদের এক্সক্লুসিভ দৃশ্য দেখাইছো। ইয়া বঙাইগাঁওত খন্তেক সময় পূর্বে যাত্রীবাহী রেলত ভয়ঙ্কর জুই, চলন্ত রেলত জুই লেলিহান শিখায় রেলখন সানি ধরেছে কেবাটাও ডবা, ইটোর পাছত আনটো ডবার জুইর সূত্রপাত হয়েছে, তার পাছতে যাত্রীর মাজত হাহাকার অবস্থা, কিন্তু ডবা সমূহ যাত্রী ভর্তি আছিল, যাত্রী ভর্তি ডবাত এই ভয়ঙ্কর জুইর সূত্রপাত হয়েছে। আর আমি আপনাদের এই দৃশ্য দেখাইছো, উদ্ধারকারী দল উপস্থিত হয়েছে, আর দীর্ঘ সময় ধরে রেলখন একে স্থানতে থাকার বাবে হয়তো পরবর্তী রেলের সময়সূচী সলনি করার পূর্ণ সম্ভাবনা আছে। আমি বঙাইগাঁও রেল স্টেশনের দৃশ্য দেখাইছো, যান্ত্রিক বিজুতির বাবে জুইর সূত্রপাত হয়েছে বলে ইতিমধ্যে জানাইছে অগ্নি নির্বাপক বাহিনীর লোক উপস্থিত হয়েছে ঘটনাস্থলীত, অগ্নি নির্বাপনের চেষ্টা অব্যাহত রাখিছে। কলা ধোয়ায় যেহেতু কেবাটাও ডবা সানি ধরেছে, ধোয়া দেখি যাত্রীর মাজত হাহাকার পরিস্থিতি, যেহেতু রাজ্য ঋতুর পাশত আনটুক ভয়ঙ্কর রেল দুর্ঘটনা সংঘটিত হয়েছে। কালি নিশার ভাগত ডিব্রুগড়ত ভয়ঙ্কর রেল দুর্ঘটনা, লাইনচ্যুত হয়েছিল এখন রেলের যাত্রীবাহী রেলের কেবাটাও ডবা, আর তার পাছতে যাত্রীর মাজত নিশার আন্ধারত হাহাকার পরিস্থিতির সৃষ্টি হয়েছিল। আর আজি দিনের ভাগত বঙাইগাঁও দৃশ্য দেখাইছো, জুই লেলিহান শিখায় সানি ধরেছে কেবাটাও ডবা, আর ডবা সমূহের ভিতর আছে যেহেতু যাত্রী, পুরুষ, মহিলা, শিশুসহ বৃদ্ধ লোক সকল যেহেতু ডবার ভিতর উপস্থিত আছিল, প্রতিটি ডবা যাত্রী ভর্তি আছিল, উজনি অসম অভিমুখে গৈ আছিল রেলখন, আর তেনেতেই যান্ত্রিক বিজুতির বাবে মাত্র কেটামান মুহূর্তের ভিতরতে জুই লেলিহান শিখায় সানি ধরেছে কেবাটাও ডবা, আর ধোয়া দেখি যাত্রীর মাজত হাহাকার অবস্থার সৃষ্টি হয়েছে। একাংশ যাত্রী ডবার ভিতরতে আবদ্ধ হয়ে পড়েছিল, আর চিঁড় বাখর আরম্ভ করেছিল, আর যাত্রীসকলক ইতিমধ্যে একাংশ লোকের তৎপরতা উদ্ধার করবলে সক্ষম হয়েছে, ডবার ভিতরের এজন এজন লোকক উলিয়াই আনবলে সক্ষম হয়েছে, উদ্ধারকারী দল উপস্থিত হয়েছে, জুই নির্বাপনের চেষ্টা অব্যাহত রাখিছে। আর একই স্থানতে আছে গান্ধীধাম এক্সপ্রেস, যার বাবে পরবর্তী রেলের সময়সূচী সলনি করার সিদ্ধান্ত হয়তো গ্রহণ করবেন। আর পুনের যাত্রীবাহী রেলতে ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে, এবার বঙাইগাঁও যাত্রীবাহী রেলত ভয়ঙ্কর জুই, জুই লেলিহান শিখায় সানি ধরেছে কেবাটাও ডবা, যাত্রীর মাজত হুয়া দুয়াময় পরিস্থিতি বিরাজ করেছে, চিঁড় বাখর আরম্ভ করেছে যাত্রীসকলে, আর কেবাটাও ডবা আবরি ধরেছে জুই, এক ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে, যাত্রীবাহী রেলের কেবাটাও ডবা জুই লেলিহান শিখার কবলত পরিছে, আর ডবার ভিতর যেহেতু দীর্ঘ সময় ধরে আবদ্ধ হয়ে পড়েছিল একাংশ লোক, কিয়নো কলা ধোয়ে সানি ধরেছিল, একো মনিব নোৱাৰা পরিস্থিতি সৃষ্টি হয়েছিল, মহিলা শিশুসকলের মাজত বিশেষকৈ কান্দুনের উঠিছিল, চিঁড় বাখর করেছিল, আর পরবর্তী সময়ত স্থানীয় লোকসকলের তৎপরতা বা একাংশ যাত্রীর তৎপরতা যুদ্ধ ডবাত অগ্নির সূত্রপাত হয়েছে, সেই ডবাসমূহের ভিতরের যাত্রীসকলক উদ্ধার করবলে সক্ষম হয়েছে। আর বঙাইগাঁওত এখন যাত্রীবাহী রেলক লো এক হুয়া দুয়াময় পরিস্থিতি সৃষ্টি হয়েছে, আর গান্ধীধাম এক্সপ্রেস উজনি অসম অভিমুখী আছিল, আর রেলের প্রতিটি ডবাত আছিল অসমীয়া যাত্রী, কথমপি শ শীয় যাত্রীর প্রাণ রক্ষা পড়েছে, উজনি অসম অভিমুখী রেলের প্রতিটি ডবাত যেহেতু যাত্রীসকল গৈ আছিল নিশ্চিন্ত মনে যাত্রা করেছিল, কিন্তু বঙাইগাঁওত এই অনাকাঙ্ক্ষিত ঘটনার সম্মুখীন হব লাগিব বলে কাহানিও ভবা নাছিল। আমি আপনাদের এক্সক্লুসিভ দৃশ্য দেখাইছো, বঙাইগাঁওর রেল স্টেশনত এক হুয়া দুয়াময় পরিস্থিতির সৃষ্টি হয়েছে, খন্তেকতে চকুর প্রসারতেই কেবাটাও ডবা জুই লেলিহান শিখায় সানি ধরেছে, যান্ত্রিক বিজুতির বাবে মাত্র কেটামান মুহূর্তের ভিতরতে জুইর সূত্রপাত হয়েছে, আর
কোনেও একো গমকে নাপালে তেওঁলোকে ডবাৰ ভিতৰত আবদ্ধ হৈ থাকিবলগীয়া পৰিস্থিতি সৃষ্টি হৈছে আৰু কেবাটাও ডবা কলা ধুৱাই মাত্ৰ কেতামান মুহূৰ্তৰ ভিতৰতে সানি ধৰিছে তাৰ পাছতে যাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিস্থিতি একাংশ যাত্ৰীয়ে ধুৱাৰ বাবে তেওঁলোকে বাহিৰলৈ উলাবলৈ সক্ষম হোৱা নাছিল আৰু যিহেতু ষ্টেচনৰ পৰা কিছু দূৰত গৈছিল ৰেলখন আৰু যাৰ বাবে নামিবলৈ একাংশ লোক সক্ষম হোৱা নাছিল শিশু বা মহিলাসকলে ৰেলৰ ভিতৰৰ পৰা দৌৰি নামিবলৈ তেওঁলোকে সক্ষম হোৱা নাছিল বৃদ্ধ লোকসকলে ৰেলৰ ভিতৰৰ পৰা তেওঁলোকে বাহিৰলৈ ওলাই আহিবলৈ সক্ষম হোৱা নাছিল আৰু একাংশ যাত্ৰীৰ তৎপৰতাত যিসমূহ ডবা জুইৰ কবলত পৰিছে সেই ডবাসমূহৰ পৰা লোকসকলক সুকলমে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আমি এক্সক্লুচিভ দৃশ্য দেখুৱাইছোঁ বঙাইগাঁও সৃষ্টি হৈছে হোৱা দোৱাময় পৰিস্থিতিৰ অগ্নি নিৰ্বাপক বাহিনীৰ লোক উপস্থিত হৈছে আৰু অগ্নি নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে কেইবাটাও ডবা মাত্ৰ কেইটামান মুহূৰ্তৰ ভিতৰতে জুই লেলিহান শিখাই চানি ধৰিছে আৰু যান্ত্ৰিক বিজুতিৰ বাবে ভয়ংকৰ ঘটনা সংঘটিত হৈছে উজনি অসম অভিমুখী আছিল ৰেলখন বহিৰাজ্যৰ পৰা উজনি অসম অভিমুখে গৈ আছিল ৰেলখনে আৰু তাৰ পাছতে বঙাইগাঁৱৰ ষ্টেচন পাৰ হোৱাৰ মাত্ৰ কেইটামান মুহূৰ্তৰ পাছতে বঙাইগাঁৱতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু যাৰ বাবে ৰেলৰ ভিতৰৰ পৰা দৌৰি নামিবলৈ সক্ষম হোৱা নাছিল একাংশ লোক মহিলাসকলৰ মাজত হোৱা দোৱাময় পৰিস্থিতিয়ে বিৰাজ কৰিছিল তাৰ পাছতে সমগ্ৰ ৰেল ষ্টেচনৰ আশে পাশে যিসমূহ অঞ্চল সেই অঞ্চলৰ লোকসকল দৌৰি এই ভয়ংকৰ ধোঁৱা দেখি লোকসকল দৌৰি আহিছে আৰু তাৰ পাছতেই একাংশ স্থানীয় লোক আৰু ৰেল যাত্ৰীৰ তৎপৰতাত যিসমূহ ডবাত কলা ধোঁৱাই চানি ধৰিছিল সেই ডবাসমূহৰ ভিতৰৰ পৰা লোকসকলক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু বৰ্তমান সুকলমে কথমপি শ শ যাত্ৰীৰ প্ৰাণ ৰক্ষা পৰিছে সুকলমে তেওঁলোকক যিসমূহ জ্বলন্ত ডবাৰ ভিতৰৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে লোকসকলে আৰু বৰ্তমান অগ্নি নিৰ্বাপক বাহিনীৰ লোক উপস্থিত হৈছে জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে দীৰ্ঘ সময় ধৰি একে স্থানতেই আছে গান্ধীধাম এক্সপ্ৰেছ জুই বৰ্তমানো যিহেতু ভালদৰে নিৰ্বাপিত হোৱা নাই আৰু যাৰ বাবে হয়তো পৰৱৰ্তী ৰেলৰ সময়সূচী সলনি কৰাৰ সিদ্ধান্ত ল'ব পাৰে ৰেল বিভাগে আৰু কথমপি অসমৰ শ শ যাত্ৰীৰ প্ৰাণ ৰক্ষা পৰিছে প্ৰতিটো যাত্ৰীৰ অসমীয়া যাত্ৰীয়ে ভৰ্তি হৈ আছিল আৰু ইটোৰ পাছত আনটোকৈ ডবা জুই লেলিহান শিকাই চানি ধৰিছিল আৰু কলা ধুৱাই চানি ধৰিছিল ডবা তাৰ পাছতেই যদি খন্তেক পলম কৰিলেহেঁতেন হয়তো এক ভয়ংকৰ অনাকাংক্ষিত ঘটনাৰ সন্মুখীন হ'বলগীয়া হ'লহেঁতেন কথমপি যাত্ৰীসকলৰ যিহেতু প্ৰাণ ৰক্ষা পৰিছে আৰু একাংশ যাত্ৰীৰ তৎপৰতাতে ডবাৰ ভিতৰৰ পৰা মহিলাসকলক শিশুসকলক বৃদ্ধসকলক বাহিৰলৈ উলিয়াই আনিবলৈ সক্ষম হৈছে আমি এক্সক্লুচিভ দৃশ্য দেখুৱাইছোঁ কালি নিশাৰ ভাগতো ডিব্ৰুগড়ৰ লাইনচ্যুত হৈছিল এখন যাত্ৰীবাহী ৰেল নিশাৰ আন্ধাৰত যাত্ৰীৰ মাজত হোৱা দোৱাময় পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু আজি দিনৰ ভাগত বঙাইগাঁৱত যান্ত্ৰিক বিজুতিৰ বাবেই এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু জুই লেলিহান শিকাই চানি ধৰিছে কেইবাটাও যাত্ৰী ভৰ্তি ডবা আৰু প্ৰতিটো ডবাত যিহেতু যাত্ৰীয়ে ভৰ্তি হৈ আছিল যাত্ৰীৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে হোৱা দোৱাময় পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাজ্যত পুনৰ ৰেল দুৰ্ঘটনা ৰেল দুৰ্ঘটনাৰ খবৰ যেন সুলভ হৈ পৰিছে ৰেলত উঠিবলৈ ভয় কৰা হৈছে যাত্ৰীসকলে কিয়নো ইটোৰ পাছত আনটোকৈ সমগ্ৰ দেশতে ৰেল দুৰ্ঘটনা সংঘটিত হ'বলৈ লৈছে যাত্ৰীবাহী ৰেল দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ খবৰ সুলভ হৈ পৰিছে আৰু বঙাইগাঁৱত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে এখন যাত্ৰীবাহী ৰেল জুই লেলিহান শিকাই চানি ধৰিছে যান্ত্ৰিক বিজুতিৰ বাবে চকুৰ পচাৰতেই নিমিষতেই অগ্নিদগ্ধ হৈছে কেইবাটাও ডবা জুই নিৰ্বাপিত কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে আৰু জুইৰ মাজৰ পৰাই যাত্ৰীসকলক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে লোকসকলে কথমপি প্ৰাণ ৰক্ষা পৰিছে লোকসকলৰ আৰু তাৰ পাছতে ডবাৰ ভিতৰৰ পৰা ওলাই আহিও ভয়ত আতংকত চিঞৰিবলৈ আৰম্ভ কৰিছিল যাত্ৰীসকলে এক ভয়ংকৰ অৱস্থাৰ সৃষ্টি হৈছে বঙাইগাঁও ৰেল ষ্টেচনৰ সমীপত আৰু তাৰ পাছতেই অগ্নি নিৰ্বাপক বাহিনী যিহেতু উপস্থিত হৈছে উদ্ধাৰকাৰী দল বৰ্তমান উপস্থিত হৈছে ৰেলৰ জুই বৰ্তমানো নিৰ্বাপিত হোৱা নাই নিৰ্বাপিত কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে অগ্নি নিৰ্বাপক বাহিনীয়ে আৰু সমগ্ৰ দেশতে যিহেতু ৰেল দুৰ্ঘটনাৰ খবৰ সুলভ হৈ পৰিছে আৰু এইবাৰ যাত্ৰীবাহী ৰেলত ভয়ংকৰ অগ্নিকাণ্ড বঙাইগাঁৱত খন্তেক সময় পূৰ্বে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে আমি এই মুহূৰ্তত জনাই আছোঁ ব্ৰেকিং নিউজ বঙাইগাঁও ৰেল ষ্টেচনৰ সমীপতেই যাত্ৰীবাহী গান্ধীধাম এক্সপ্ৰেছত এক্সপ্ৰেছ জুই লেলিহান শিকাই চানি ধৰিছে কেইবাটাও ডবা কলা ধুৱাই চানি ধৰিছে আমি এক্সক্লুচিভ দৃশ্য আপোনালোকক দেখুৱাইছোঁ কলা ধুৱাই ইটোৰ পাছত আনটো ডবা চানি ধৰিছে যাত্ৰীসকল ডবাৰ ভিতৰতে আবদ্ধ হৈ পৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে যাত্ৰীৰ মাজত কান্দোনৰ ৰোল উঠিছিল মহিলা শিশু বৃদ্ধসকল চিঞৰিবলৈ আৰম্ভ কৰিছিল আৰু একাংশ যাত্ৰীৰ তৎপৰতাত জুইৰ মাজৰ পৰাই যাত্ৰীসকলক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আবদ্ধ যাত্ৰীসকলক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু একাংশ ডবাত দীৰ্ঘ সময় ধৰি কলা ধোৱাৰ বাবে বাহিৰলৈ ওলাই আহিব পৰা নাছিল লোকসকল বা বাহিৰৰ পৰা কোনো লোকে উদ্ধাৰ কৰিবলৈ ভিতৰলৈ যাবলৈ সক্ষম হোৱা নাছিল কিয়নো কলা ধোৱাই মনিব নোৱাৰা পৰিস্থিতিৰ সৃষ্টি কৰিছিল আৰু যাৰ বাবে যাত্ৰীসকলৰ মাজত এক হোৱা দোৱাময় দীৰ্ঘ সময় ধৰি হোৱা দোৱাময় পৰিস্থিতিয়ে বিৰাজ কৰিছিল আৰু জুই লেলিহান শিকাই ইটোৰ পাছত আনটোকৈ ডবা যিহেতু বিয়পি পৰিছিল চকুৰ পচাৰতেই প্ৰতিটো ডবাত
প্ৰতিটো ডবা জুইৰ কবলত পৰিছিল আৰু তাৰ পাছতে একাংশ লোকৰ কিন্তু তৎপৰতাত প্ৰথমপি প্ৰাণ ৰক্ষা পৰিছে হ হ যাত্ৰীৰ আৰু প্ৰতিটো ডবাতে যে অসমীয়া যাত্ৰী আছিল বহিৰাজ্যৰ পৰা উজনিম আছিল ৰেলখন আৰু এই ৰেলখনতে গান্ধীধাম এক্সপ্ৰেছতেই ভয়ংকৰ অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছে জানিব পৰা মতে যান্ত্ৰিক বিজুতিৰ বাবে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু ৰাজ্যত পুনৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা যাত্ৰীবাহী ৰেল পুনৰ দুৰ্ঘটনা যাত্ৰীবাহী ৰেলত পুনৰ দুৰ্ঘটনা সংঘটিত হৈছে এবাৰ লাইন চুত নহয় এবাৰ ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে অগ্নিৰ মাজৰ পৰা জুইৰ মাজৰ পৰা কথমপি উদ্ধাৰ কৰা হৈছে লোকসকলক আৰু দীৰ্ঘ সময় ধৰি যাত্ৰীৰ মাজত হাহাকাৰময় পৰিস্থিতি সৃষ্টি হৈছে তেওঁলোকে একে স্থানতে আবদ্ধ হৈ পৰিবলগীয়া পৰিস্থিতি সৃষ্টি হৈছে আৰু তেওঁলোকে কলৈ যাব কি কৰিব উপায়ন্তৰ হৈ পৰিছে দীৰ্ঘ সময় ধৰি ৰেলখন একে স্থানতে আছে অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে যদিও বৰ্তমানো ভালদৰে জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হোৱা নাই আৰু যাৰ বাবে ৰেলখন একে স্থানতে থাকিবলগীয়া হৈছে পৰৱৰ্তী ৰেলৰ সময়সূচী হয়তো ৰেল বিভাগে সলনি কৰাৰ পূৰ্ণ সম্ভাৱনা আছে জুয়ে আৱৰি ধৰিছে ইটোৰ পাছত আনটোকৈ ডবা আৰু যাত্ৰীসকলৰ মাজত এক হুলস্থুলীয়া পৰিস্থিতি ৰেলত যান্ত্ৰিক বিজুতিৰ দৃশ্য দেখুৱাইছো যান্ত্ৰিক বিজুতিৰ বাবেই জুই লেলিহান শিখাই চানি ধৰিছে কেইবাটাও ডবা কলা ধুৱাই কেইবাটাও ডবা চানি ধৰিছে ডবাৰ ভিতৰৰ পৰা দীৰ্ঘ সময় ধৰি কলা ধোৱাৰ বাবে বাহিৰলৈ ওলাই আহিব পৰা নাছিল একাংশ যাত্ৰী বা একাংশ বাহিৰত থকা যাত্ৰীসকলে উদ্ধাৰ কৰিবলৈ ভিতৰলৈ যাব পৰা নাছিল একো মনিব নোৱাৰা পৰিস্থিতি সৃষ্টি হৈছিল কেইবাটাও ডবাত আৰু কেইবাটাও ডবা জুইৰ সম্পূৰ্ণ কবলত গৈছে লেলিহান শিখাই চানি ধৰিছে আৰু জুইৰ মাজৰ পৰা যাত্ৰীসকলক কথমপি প্ৰাণ ৰক্ষা পৰিছে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে একাংশ লোকে আৰু পৰৱৰ্তী সময়ত ডাও ডাওকৈ জ্বলি উঠিছে কেইবাটাও ডবা অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈছে জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে আৰু ৰাজ্যত পুনৰ যাত্ৰীবাহী ৰেলত এই ভয়ংকৰ ঘটনা ইটোৰ পাছত আনটো ডবা জুই লেলিহান শিখাই চানি ধৰাৰ পাছতেই চিঞৰ বাখৰ আৰম্ভ হৈছে যাত্ৰীসকলৰ মাজত আৰু বৰ্তমানো যাত্ৰীসকলৰ মাজত এক আতংকময় পৰিস্থিতি বিৰাজ কৰিছে তেওঁলোকে যিটো অনাকাংক্ষিত ঘটনাৰ সন্মুখীন হ'বলগীয়া হৈছে উজনি মোৱা আছিল গান্ধীধাম এক্সপ্ৰেছ আৰু গান্ধীধাম এক্সপ্ৰেছতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে অসমৰ বিভিন্ন প্ৰান্তৰ যাত্ৰী আছিল এই ৰেলখনত আৰু বিভিন্ন প্ৰান্তৰ অসমৰ যাত্ৰীৰে ৰেলখন ভৰি আছিল আৰু যাত্ৰী ভৰ্তি কেইবাটাও ডবাত জুইৰ সম্পূৰ্ণ কবলত গৈছে এবাৰ যান্ত্ৰিক বিজুতিৰ বাবেই এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু জুই নিৰ্বাপনৰ চেষ্টা বৰ্তমানো অব্যাহত ৰাখিছে অগ্নি নিৰ্বাপক বাহিনীয়ে দীৰ্ঘ সময় ধৰি যিহেতু জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে ততাতৈয়াকৈ অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হৈছে আৰু দীৰ্ঘ সময় ধৰি যিহেতু ডাও ডাওকৈ জ্বলি আছিল ইটোৰ পাছত আনটোকৈ ডবা আৰু কলা ধুৱে চানি ধৰিছিল কেইবাটাও যাত্ৰী ভৰ্তি ডবা যাত্ৰীৰ মাজত এক কান্দোনৰ ৰোল উঠিছে তেওঁলোকে বৰ্তমান উপায়ন্তৰ হৈ পৰিছে যিহেতু তেওঁলোকে একে স্থানতে থাকিবলগীয়া হৈছে দীৰ্ঘ সময় ধৰি উজনি অসমৰ লগতে মধ্য অসম নামনি অসমৰ একাংশ যাত্ৰী আছিল ৰেলখনত আৰু বঙাইগাঁৱত একাংশ যাত্ৰীয়ে বঙাইগাঁও ষ্টেচনত ৰেলখনৰ পৰা নামিছিল আৰু যাত্ৰীসকল ৰেলখনৰ পৰা নমাৰ পাছতে ৰেলখন কিছু দূৰ আগুৱাইছিল বঙাইগাঁও ষ্টেচনৰ পৰা আৰু হঠাৎ চকুৰ প্ৰচাৰতে কেইবাটাও ডবা জুই লেলিহান শিখাই চানি ধৰিছে যান্ত্ৰিক বিজুতিৰ বাবে কলা ধুৱে চানি ধৰিছে যাত্ৰী ভৰ্তি কেইবাটাও ডবা আৰু বৰ্তমানো অগ্নি নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে অগ্নি নিৰ্বাপক বাহিনীয়ে এক ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে পুনৰ ৰাজ্যত